हेलो नमस्कार আপোনালোক সকলোকে আমাৰ চেনেল ল এণ্ড মমছ ব্লগলৈ স্বাগতম জনাইছোঁ। আজি ভাবিছোঁ এটা সিম্পল এগ কাৰী ৰেচিপি বনাওঁ আৰু মানে খুব সহজতে হৈ যায়, বেছি বস্তু ইমান দৰকাৰ নহয়। সেইকাৰণে ভাবিলোঁ যে বনাওঁতে ভিডিঅ' এটাও কৰি ৰাখোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ। আপোনালোকেও এনেকৈ খুব কম বস্তুৰে ধুনীয়াকৈ ডিমৰ এই ৰেচিপিটো বনাব পাৰে। আৰু এতিয়া ৰাতিৰ সময়, এতিয়া মই ৰাতিয়ে বনাম যিহেতু, আৰু বেছি বস্তু ইমান দৰকাৰ নহয়। আৰু ইয়াত দেখিছেনে, সি ইয়াতে খেলি আছে, বিচনাত পুৰা দপদপাই খেলি আছে। আৰু তাকো মই এইফালে জলপান খুৱাবলৈ ৰেডি কৰি থৈছোঁ, তাক খুৱাই লওঁ, তাৰপিছত কিচেন গৈ তাৰ কাৰণে লাগিব এটা মিডিয়াম সাইজৰ পিঁয়াজ, বিলাহী দুটা লৈছোঁ, নহৰু কেইফুটামান আৰু আদা এটুকা, আৰু লাগিব এটা আমুলৰ ক্ৰীম লৈছোঁ আৰু বাটাৰ। ইয়াতে কাজুও লাগিছিলে কিন্তু কাজু মোৰ ওচৰত নাই, সেইকাৰণে আৰু এনেকৈও ভাল লাগে খাই। এতিয়া বাটাৰ আৰু তেল অকণ দি তাতে পিঁয়াজ আৰু কাটি থোৱা বিলাহী, নহৰু, আদা গোটেইখিনি দি অলপ সময় এতিয়া অকণমান ভাজিম। ইয়াতে কেইটামান গোটা জিৰাও দি দিব আৰু এটা শুকান জলকীয়া দিছোঁ। শুকান জলকীয়াটো দিয়ে নিদিয়ে সেইটো আপোনালোকৰ নিজৰ কথা, মই অকণমান জ্বলা খাই ভাল পাওঁ সেইকাৰণে দিছোঁ। এতিয়া অলপ ৰঙচুৱাকৈ ভাজি এইখিনি চেঁচা হ'বলৈ দিম, আৰু এফালে ডিম দুটা বাকলি চাকলি গুচাই লৈছোঁ। আৰু কেইখন কেৰাহীতে মই অকণ বাটাৰ দি পেলাই তাতে এতিয়া মই ডিমকেইটা অকণমান ৰঙচুৱা হোৱালৈ ভাজি ল'ম। বেছিও ভাজিব নালাগে, জাষ্ট অলপ ভাজিলেই হৈ যায়। আৰু এইফালে এইখিনি চেঁচা হৈ গ'ল, আৰু এতিয়া মই মিক্সি জাৰটোত ভৰাই পেলাই এইখিনি এটা পেষ্ট বনাই ল'ম। ইয়াতে আপোনালোকে অকণমান গাখীৰ দি দিলেও আৰু ধুনীয়া হয় টেষ্টটো। এতিয়া আকৌ কেৰাহীখনত বাটাৰ 1 চামুচ, আকৌ আগৰ নিচিনাকৈ তেল দি পেলাই এতিয়া অকণমান গৰম হোৱা লৈ ল'ম। আৰু গৰম হ'লত এই পেষ্টখিনি, যিখিনি মিক্সাৰটোত পেষ্ট কৰি লৈছিলোঁ, সেইখিনি গোটেইখিনি দি অলপ সময় ভালদৰে ভাজিম। এতিয়া অকণ ভাজা হ'লত ইয়াতে নিমখ হিচাপ অনুসৰি আৰু অকণমান গৰম মছলা দি পেলাই অকণমান লৰাই দিম। আৰু তাৰপিছত অকণমান কুহুমীয়া পানী আৰু ডিম দুটা যিকেইটা ভাজি লৈছোঁ, আৰু লগতে আমুলৰ ক্ৰীম অকণমান দি দিম, অলপ ভালছে মিক্স কৰি দিম। এতিয়া মিক্স কৰাৰ পিছত চিমত দি অলপ ঢাকোন মাৰি দিম। আৰু এয়া বেছি সময় নালাগে, আৰু এতিয়া ইয়াৰ ওপৰত লাষ্ট কচুৰি মেথি অকণ দিলে হৈ যায়। কচুৰি মেথিটো অকণমান টাৱাখনত ৰোষ্ট কৰি পেলাই ইয়াতে অকণমান ক্ৰাছ কৰি পেলাই দি দিছোঁ, বাছ ৰেডি হৈ গ'ল। আৰু আপোনালোকে এই আন্দা কাৰীটো আপোনালোকে গৰম গৰম ৰুটিটো খাব পাৰে, বিৰাট টেষ্টি লাগে। যদি নাই বনোৱা এবাৰ বনাই চাব। এইটোৱে আছিল আজিৰ চিম্পল ৰেচিপিটো। তেনেহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ।